आज से तुम दोनों पहलवानों की जिंदगी जियोगी। आमिर खान अभिनीत दांगल छबिर दृश्य এই ছবিখনত আমির খানৰ কন্যাৰ চৰিত্ৰ ৰূপায়ণ কৰিছিল জাইৰা ৱাসিমে। জাইৰা কাশ্মীৰৰ যুৱতী। অভিনেত্ৰী জাইৰা ৱাসিমৰ ওপৰত যৌন আতিশয্য। দিল্লীৰ পৰা মুম্বাইলৈ আহি আছিল জাইৰা। বিস্তাৰাৰ বিমানত সহযাত্ৰীয়ে যৌন নিৰ্যাতন চলাইছিল অভিনেত্ৰীগৰাকী। জাইৰাৰ পিছৰ আসনত বহিছিল মধ্যবয়সীয়া যাত্ৰীজন। ভৰিৰে জাইৰাৰ ডিঙি আৰু কঁকালত ঘনে ঘনে স্পৰ্শ কৰিছিল ব্যক্তিজন। এইবাৰ এই ভিডিঅ' মন্তৰ ইনষ্টাগ্ৰাম যোগে ভিডিঅ' সম্প্ৰচাৰ কৰিছে জাইৰাই। বিমানৰ পৰা নামিয়ে এই ভিডিঅ' আপলোড কৰে জাইৰাই। জাইৰাই কান্দি কান্দি অভিযোগ কৰে চলন্ত বিমানত তেওঁ কোনো সহায় কৰিবলৈ আগবাঢ়ি অহা নাছিল। জাইৰাই বিমানৰ ভিতৰত ভিডিঅ' ৰেকৰ্ডিং কৰিব বিচাৰিছিল, কিন্তু বিমানৰ ভিতৰত পৰ্যাপ্ত পৰিমাণৰ পোহৰ নাছিল। জাইৰাই প্ৰতিবাদ কৰাৰ পিছতো কোনো সহায় কৰিবলৈ আগবাঢ়ি অহা নাছিল। জাইৰাইৰ এই ভিডিঅ' ভাইৰেল হোৱাৰ পিছতো বিস্তাৰৰ ফালৰ পৰা কোৱা হৈছে যে বিমান অৱতৰণৰ সময়ত জাইৰাই অভিযোগ কৰিছিল যদিও ছিট বেল্ট বন্ধ থকাৰ বাবে তেওঁৰ ওচৰলৈ কোনো আহিব পৰা নাছিল। ইতিমধ্যে এই ঘটনাক কেন্দ্ৰ কৰি দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। দেখিয়ে মই তো এই কওঁগি কি বহুত হি আনফৰ্চুনেট হে। और हम पहले बात करते थे कि बस में या ट्रेन में या कार में वुमेन सेफ नहीं है, लेकिन फ्लाइट में ऐसा होना ये बहुत ही अनफॉर्चुनेट पार्ट ऑफ लाइफ है। ইতিমধ্যে ভিস্তাৰক যাত্ৰীগৰাকীক চিনাক্ত কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। এয়া মুম্বাই স্থিত হায়াত হোটেলৰ দৃশ্য। এই হোটেলত বাহৰ পাতি আছে জাইৰা। জাইৰাক সোধা পোছা কৰিবলৈ হায়াত হোটেলত উপস্থিত হয় মুম্বাই আৰক্ষীৰ দল এটা। ব্যুৰো ৰিপৰ্ট, ডিৱাই থ্ৰী চিটি।